Digboi Homostri Bidhayok Suren Fukone Hukurbare Makumor Homipor Bedjan Sabagisar Uriya Line Aru Longswal Sabagisar Gongabari Homipot Ahom Sorkar Homaj Kulan Bibhagor Odhinot 25 lakh koi mot 50 lakh taka biyore nirman hobologa duta adarsho Onganwadi Kendra Adharshila sthapon kore Bagan Onsolor Shishu Hokolor Manosik Sharirik Aru Shaikshik Bikashor Khetrot Sahayak Hobo boli Montri Prakash kore অসমৰ মুখ্যমন্ত্রী জনে শ্রমিক সকলৰ কল্যাণৰ বাবে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বুলি উল্লেখ কৰি বিগত চৰকাৰৰ দিনত পৰিত্যক্ত ৰূপত থকা বাগানৰ ভিতৰৰ পথসমূহ নিৰ্মাণৰ কাম হাতত লৈছে কেহতিয়াকৈ বহু লোকক প্ৰধানমন্ত্রী আৱাস যোজনাৰ গৃহ প্ৰদান কৰাৰ ফলত আমাৰ চাহ শ্রমিক লোকসকল উপকৃত হৈছে বুলি জানিবলৈ দিয়ে পৰ্যায়ক্ৰমে সকলো বাগানতে একোটাকৈ আদৰ্শ অংগনবাদী কেন্দ্ৰ গঢ় দিয়া হ'ব বুলিও বিধায়কজনে উল্লেখ কৰে সমষ্টিৰ চাৰিটাকৈ পথৰো 55 কোটি টকা ব্যয়েৰে মুখ্যমন্ত্ৰী পংগীপথ নিৰ্মাণ আঁচনিৰ অধীনত নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰে বুলি বিধায়ক সুৰেণ ফুকনে জানিবলৈ দিয়ে মাকুমৰ পৰা ননিগোপাল দত্তৰ ৰিপৰ্ট অসম আদিত্য